বন্ধুসকল নমস্কাৰ, মোৰ নাম হ'ল বংকিম আৰু আপোনালোকক মই আজি দেখুৱাবলৈ লৈছোঁ ফটোগ্ৰাফীৰ লগত জড়িত কেইটামান টিপছ আৰু ট্ৰিক্স। আপোনালোকে নিশ্চয় ফেচবুকত বা ছ'চিয়েল মিডিয়াত এনেধৰণৰ ফটো দেখি আহিছে, যাক টাইনি প্লেনেট বা কিছুমানে স্মল প্লেনেট বুলিও কৈছে। ঠিক আছে, এইটো এটা ফটো আৰু এইটো এটা ফটো। এই ফটো দুটা মই ফেচবুকতো পষ্ট কৰিছিলোঁ। চাওক, ইয়াতে এনেকুৱা ধৰণৰ ফটো, ইয়াতে সৰু এটা পৃথিৱীৰ সৃষ্টি হৈছে। হয়, ইয়াতে চাওক, এইটো মই থিয় হৈ আছোঁ আমাৰ ছাৰৰ লগত আৰু ইয়াতে এনেধৰণৰ গছ গছনিবোৰ থাকিছে আৰু এইটো এনেধৰণৰ ফটো বনাবলৈ বহুতে ভাবে যে কম্পিউটাৰৰ প্ৰয়োজন, কিন্তু মই আপোনালোকক কওঁ যে এনেকুৱা ফটো বনাবলৈ কোনো ধৰণৰ কম্পিউটাৰ নালাগে। আপোনাৰ যিটো সাধাৰণ মোবাইল আছে, এণ্ড্ৰইড মোবাইল আছে, সেইটোতে আপোনালোকে এনেধৰণৰ ধুনীয়া ধুনীয়া ফটো বনাব পাৰিব। তাৰ কাৰণে লাগিব মাত্ৰ এটা এপ, আৰু কেনেকৈ ফটোটো বনাব পাৰি, কেনেকৈ কি কৰিব, সকলোখিনি কথা মই এতিয়া আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। ঠিক আছে, প্ৰথমতে আপোনালোকে এটা কাম কৰিব লাগিব। আপোনালোকে মোবাইলটোৰ যিটো প্লে' ষ্ট'ৰ আছে আপোনাৰ, সেইটো অ'পেন কৰি ল'ব। এইটো প্লে' ষ্ট'ৰ অ'পেন কৰি লৈছোঁ মই। প্লে' ষ্ট'ৰ অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াতে চাৰ্চ বাৰ যিটো আছে, ইয়াত চাৰ্চ বাৰ টাইপ কৰিব MIX লিখি চাৰ্চ কৰিব। আৰু চাৰ্চ কৰাৰ লগে লগে চাওক, প্ৰথমতে যিটো এপ আহিছে মিক্স ফটো এডিটৰ প্ৰ', সেই এপটো। আৰু আপোনালোকে চিম্বলটো চাই লওক, কেনেকুৱা ধৰণৰ চিম্বল, ৰঙা, নীলা, সেউজীয়া, হালধীয়া ৰঙৰ এইটো চিম্বল থকা, এইটো আপোনালোকে টাচ কৰিব আৰু এই এপটো আপোনালোকে ইনষ্টল কৰি ল'ব। ঠিক আছে, এপটো ইনষ্টল কৰি লোৱাৰ পিছত এতিয়া মই জনাবলৈ লৈছোঁ যে আপোনালোকে কেনেধৰণৰ ফটো এডিট কৰিব পাৰিব। আপোনালোকে আপোনাৰ মোবাইলত আগতে ফটো ক্লিক কৰি ল'ব লাগিব। কেনেধৰণৰ ফটো এডিট কৰিব পাৰি মই এতিয়া আপোনালোকক দেখুৱাই আছোঁ। আপোনালোকৰ যিকোনো ধৰণৰ চিম্পল ফটো, এনেধৰণৰ চিম্পল ফটো হ'লেও আপোনালোকে এনেকুৱা 3D ইফেক্ট দিব পাৰিব, 360 ডিগ্ৰী ইফেক্ট দিব পাৰিব। ইয়াত কোনো ধৰণৰ বিশেষ ফটো নালাগে। এটা কথা কৈ থওঁ যে যদিহে আপোনালোকৰ পেনৰমা ফটো লোৱা আছে তেনেহ'লে ভাল হয়। আচলতে পেনৰমা ফটো ইয়াতে ধুনীয়া এটা ইফেক্ট আহি যায়। বাকী ফটোবিলাকো হয়, যি কি নহওক মই এতিয়া আপোনালোকক যিটো এপ আছে এপটোত গৈ দেখুৱাই আছোঁ যে কেনেকৈ এডিট কৰিব পাৰি। তো ইয়াৰ কাৰণে আপোনালোকে এইটো মিক্স যিটো এপ, এইটো অ'পেন কৰি ল'ব। আৰু অ'পেন কৰি লোৱাৰ পিছত আপোনালোকৰ আগত এইটো ইণ্টাৰফেচ এনেকুৱা ধৰণৰ আহিব। ঠিক আছে, অহাৰ পিছত আপোনালোকে যিটো ৰিটাচ অপশ্যন আছে ইয়াতে ক্লিক কৰিব লাগিব। এইটো ৰিটাচ, মাজতে এডিট ৰিটাচত আপোনালোকে টাচ কৰিব লাগিব। টাচ কৰাৰ লগে লগে আপোনাৰ যিটো মোবাইলৰ গেলাৰী আছে এইটো শ্ব' কৰিব। গোটেই ফটোবিলাক আপোনালোকে ইয়াত দেখা পাব। আৰু যিটো ফটো আপোনালোকে 3D ইফেক্ট বা 360 ডিগ্ৰী টাইনি প্লেনেট বা স্মল প্লেনেট বা স্মল আৰ্থ, আপোনালোকে যিয়ে নকওঁ সেইটো বনাব বিচাৰিছে, তাতে আপোনালোকে টাচ কৰিলে হ'ল। আৰু মই যিটো ফটো এডিট কৰি দেখুৱাইছিলোঁ সেইটো এতিয়া মই আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ যে কোনটো ফটো আছিলে। ৰ'ব, এইটো এটা আছিলে। আমি গৈছিলোঁ, এইটো হাগ্ৰামা ব্ৰিজৰ ফটো হয় এইটো, আৰু যিটো হৈছিলে দৈজিং ফেষ্টিভেলত। আৰু এইটো ফটোটো এনেকৈ টাচ কৰাৰ লগে লগে এনেধৰণৰ অ'পেন হ'ব। আৰু অ'পেন হ'লে তলৰ ফালে চাওক, স্ক্ৰিবল স্পট ৰিমুভেল, তাৰপিছত এনেকুৱা চাওক, ইয়াতে অলপ স্ক্ৰল কৰি দিলে আপোনালোকে দেখা পাব ইয়াতে টাইনি প্লেনেট আছে। এইটো এনেকৈ লুকাই থাকে, এইটো এনেকৈ আপোনালোকে বাহিৰ কৰি ল'ব। টাইনি প্লেনেট বুলি ওলাই আছে, ইয়াতে আপোনালোকে টাচ কৰিব। টাচ কৰি দিয়াৰ লগে লগে বুম, এইটো হৈ গ'ল আপোনালোকৰ এইটো টাইনি প্লেনেট। আৰু ইয়াতে বিভিন্ন ধৰণৰ এডজাষ্টমেণ্ট আছে, এইবিলাক আপোনালোকে এনেকুৱা ধৰণৰ এডজাষ্ট কৰি ল'ব পাৰিব। ঠিক আছে, এইটো চাওক, এনেধৰণৰ এডজাষ্টমেণ্ট, এইবিলাক আপোনালোকে এডজাষ্টটো কৰি ল'ব ধুনীয়াকৈ। চাওক, এইটো এনেধৰণৰ বিভিন্ন ধৰণৰ এডজাষ্টমেণ্ট আছে, এইটো আপোনালোকে কৰি ল'ব। এইটো এনেকৈ মুভ কৰিব পাৰি। ঠিক আছে, আপোনাক যেনেধৰণৰ লাগে সেইটো আপোনালোকে এনেকৈ সৰু কৰি ল'ব পাৰে, ডাঙৰ কৰি ল'ব পাৰে, যেনেধৰণৰ আপোনালোকক লাগে আপোনালোকে তেনেধৰণৰ কৰি ল'ব পাৰিব। ঠিক আছে, আৰু এইটো হোৱাৰ পিছত যিটো ৰাইট চিন আছে, টিক চিন, এইটোত আপোনালোকে টাচ কৰি দিব। টাচ কৰি দিলে আপোনাৰ ফটোটো ইয়াতে ছেভ বুলি এটা অপশ্যন আহিব। এইবাৰ আপোনালোকে ইয়াতে ছেভত ক্লিক কৰি দিব। ছেভত ক্লিক কৰি দিয়াৰ লগে ইমেজ হেজ বিন ছেভড, আৰু এইটো এতিয়া আপোনালোকৰ গেলাৰীত দেখা পাব। এতিয়া যদি মই মোৰ মোবাইলৰ গেলাৰীটো অ'পেন কৰোঁ, আপোনালোকে ইয়াতে দেখা পাব সেই ফটোটো। চাওক, এইটো ইয়াতে ছেভ হৈ গৈছে, ফটোটো ইয়াতে আপোনালোকে দেখা পাইছে। কিন্তু এটা কথা হ'ল যে ইয়াতে এটা ৱাটাৰমাৰ্ক আছে, এইটো ৱাটাৰমাৰ্ক মিক্স বাই কেমেৰা 360। এইটো যদি আপোনালোকে নোহোৱা কৰিব বিচাৰিছে, এইটো আপোনালোকে যিকোনো ধৰণৰ সাধাৰণ এপ যেনে ধৰণৰ পিক্সাৰ্ট হওক বা স্নেপচিট হওক, এইটোত গৈ আপোনালোকে বা আপোনাৰ মোবাইলত এইটো ক্ৰপ কৰি দিব। এইটো এডিট কৰি ক্ৰপ কৰি দিলে, এইটো নামটো নোহোৱা কৰি দিলে হৈ গ'ল। আৰু এনেধৰণৰ ফটো যেতিয়া আপোনালোকে ছ'চিয়েল মিডিয়া, ফেচবুক হওক, ইনষ্টাগ্ৰামত হওক পষ্ট কৰিব, নিশ্চয় বহুতো লাইক পাব। আৰু ফ্ৰেণ্ডবিলাকে আপোনালোকক সুধিব যে এনেকুৱা ধৰণৰ ফটো কেনেকৈ বনাব পাৰি। তেতিয়া আপোনালোকে আমাৰ এইটো চেনেলৰ এইটো যিটো ভিডিঅ' আপোনালোকে এতিয়া চাই আছে, এইটো ভিডিঅ' শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব। আৰু এতিয়াই ভিডিঅ'টো
লাইক কৰি দিব, যদিহে ভাল লাগিছে লাইক কৰি দিব, আৰু এতিয়াই এইটো ভিডিঅ' আপোনাৰ সেইজন ফ্ৰেণ্ডক শ্বেয়াৰ কৰক যিজনে ফটোগ্ৰাফী ভাল পায়, ফটো উঠি ভাল পায়, ফটো তুলি ভাল পায়। তেতিয়া সেই ফ্ৰেণ্ডজনে নিশ্চয় আপোনাক এটা থেংকছ দিব। আৰু মই বংকিম চন্দ্ৰ বৰ্মনে আপোনালোকৰ মাজৰ পৰা লৈছোঁ বিদায়। অতি সোনকালে লগ পাম আপোনাক এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে। আৰু চাকৰিৰ বাতৰিয়ে দিয়া হয় আমাৰ এইটো চেনেলত, গতিকে এতিয়ালৈ যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'টো কেনে পাইছে সেই বিষয়ে কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।